দেশবাসীৰ বাবে এটা ভাল খবৰ। জানুৱাৰীতে কৰোনা ভেকচিন দেখলৈ কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী হৰ্ষবৰ্ধনে দেশবাসীক দিলে এই সুখবৰ। ইতিমধ্যে ভেকচিন বিতৰণৰ পৰিকল্পনাত ব্যস্ত বিশেষজ্ঞসকল, কেইবাটাও প্ৰতিষ্ঠানৰ পৰা কোভিড ভেকচিন উপলব্ধ হ'ব। ভাৰতত দিনে দিনে বৃদ্ধি পাই আহিছে কোভিড আক্ৰান্তৰ সংখ্যা। 71,75,881 জনলৈ বৃদ্ধি পাইছে কৰোনাত আক্ৰান্তৰ সংখ্যা। ইয়াৰ মাজতে কোটি কোটি ভাৰতীয়ৰ বাবে আশাৰ বতৰা কঢ়িয়াই আনিছে এই খবৰটিয়ে। জানুৱাৰীতে দেশবাসীয়ে লাভ কৰাৰ সম্ভাৱনা কৰোনা ভেকচিন। নিউজ ডেস্ক ৰিপৰ্ট, ৰিচ টাইমছ।